হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টো মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম এটা গুৰুত্বপূৰ্ণ নটিফিকেশ্যন। আৰু সেই নটিফিকেশ্যনটো আহিছে আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যন, অসম লোকসেৱা আয়োগ, APSCৰ ফালৰ পৰা। তো তেওঁলোকে অৱশেষত এইবাৰ কম্বাইন কম্পিটিটিভ প্ৰিলিমিনেৰী এক্সামিনেশ্যন 2022 কাট অফ মাৰ্কছবিলাক পাব্লিছ কৰিছে। তো ইয়াতে দেখিছে আপোনালোকে অপেন কেটেগৰীত মেলৰ 74.5, ফিমেলৰ 71 আউট অফ 200, OBC MOBCৰ মেল ফিমেলৰ সমান 54.5 কাট অফ মাৰ্কছ, চিডুল কাষ্টৰ কাৰণে মেল ফিমেল 50.5, চিডুল ট্ৰাইব প্লেইনছ মেল ফিমেল 49.5, চিডুল ট্ৰাইব হিলছ মেল ফিমেল 38.5। আৰু ইট ইজ ফাৰ্ডাৰ নটিফাইড ডেট ইন পাৰ্চুৱেঞ্চ টু দি নটিফিকেশ্যন ইছুড ভাইড ইমান অন ডেটেড 26 মাৰ্চ 2023, এনচাৰ কিজ হেভ বিন ফাইনেলাইজ আফটাৰ অবটেইনিং ভেৰিফিকেশ্যন ৰিপৰ্টছ ফ্ৰম এক্সপাৰ্টছ এণ্ড এক্সামিনিং দি ৰিলেভেণ্ট চৰ্চেছ উইথ দি ফলোইং মডিফিকেশ্যন ফৰ ইভালুৱেশ্যন। জেনেৰেল ষ্টাডিজ পেপাৰ ওৱানত নাম্বাৰ অফ কুৱেশ্যনছ ৱেৰ প্ৰভিজনেল এনচাৰ্ছ হেভ বিন কাৰেক্টেড 3টা। তো বেচিকেলি প্ৰভিজনেল এনচাৰ কিজৰ পৰা 3টা কাৰেক্ট কৰা হৈছে, চবৰে পৰা এনচাৰ কিজ ক্লেইম ফৰ্মেটৰ পৰা লৈ পেলাই গোটেইখিনি বস্তু। আৰু নাম্বাৰ অফ কুৱেশ্যনছ ৱেৰ মাৰ্কছ গিভেন টু অল কেণ্ডিডেটছ এজ দেয়াৰ ৱাজ ন' কাৰেক্ট অপশ্যন 2টা, ঠিক আছে। তো কেণ্ডিডেটসকলক ইয়াতে 2টা কুৱেশ্যনত ফুল মাৰ্কছ দিয়া হৈছে যিহেতু অপশ্যনছ ভুল আছিলে, বাকী 3টা কাৰেক্ট কৰি পেলাই তাতো দিয়া হৈছে যিসকলে ক্লেইম কৰিছে। আৰু জেনেৰেল ষ্টাডিজটো নাম্বাৰ অফ কুৱেশ্যনছ ৱেৰ প্ৰভিজনেল এনচাৰ্ছ হেভ বিন কাৰেক্টেড 2টা, তো নাম্বাৰ অফ কুৱেশ্যনছ 2টা কাৰেক্ট কৰা হৈছে জেনেৰেল ষ্টাডিজ পেপাৰ 2 বা চি ছেটত। ইট ইজ অলছ' নটিফাইড ডেট 32,962 কেণ্ডিডেটছ হেভ কোৱালিফাইড ইন জেনেৰেল ষ্টাডিজ 2 বাই ছিকিউৰিং দি মিনিমাম কোৱালিফাইং মাৰ্কছ অফ 33%। আৰু টোটেল 32,962 কেণ্ডিডেটছে জেনেৰেল ষ্টাডিজ 2 বা চি ছেট পেপাৰত মিনিমাম কোৱালিফাইং মাৰ্কছ পাই পেলাই 33% পাই পেলাই কোৱালিফাইড কৰিছে। বাকী ইমানে আছিলে বা মানে চি ছেট পেপাৰখনত সকলোৱে কোৱালিফাই কৰা নাই। তো মানে যিমানে পৰীক্ষা দিছিলে সিমানে কোৱালিফাই কৰা নাই আৰু বাকী 33,962 কোৱালিফাই কৰিছে। তো ইমানে আছিলে কাট অফ মাৰ্কছখিনি। মই জাষ্ট আপোনালোকক এই ভিডিঅ' এই নটিফিকেশ্যনটো দেখুৱাৰ কাৰণে ভিডিঅ'টো বনালোঁ। আই হোপ আপোনালোকৰ কিবা যদি ডাউট আছিলে ক্লিয়াৰ হৈ গ'ল এই ভিডিঅ'টোৰ থ্ৰুৱেদি। বাকী ইমানে আছিলে। মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকো ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক। সকলোৱে অল দি বেষ্ট থাকিলে। বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ। ভাৰত মাতা কি জয়, জয় আই অসম।